Oh. যোৱা 25 আগষ্টত মহিনাৰ শ্ৰী অনন্ত ৰাজবংশীৰ ঘৰত যি বৃহৎ অগ্নিকাণ্ড সংঘটিত হৈছিল, এই অগ্নিকাণ্ড অনন্ত ৰাজবংশীয়ে নিজে মদ্যপান কৰি জ্বলাই আহা বুলি সি স্বীকাৰ কৰিছে। এই বাতৰিটো বহুকেইটা ছেটেলাইট চেনেলত প্ৰচাৰ হৈছিলে, কিন্তু দ্য নিউজ প্লাছ চেনেলত এইটো ভুল বাতৰি প্ৰচাৰ হৈছে। এইটো সমাজে তেওঁক 45,000 টকা জৰিমনা বিহা বুলি কোনোবা চক্ৰৰ পৰা তেওঁলোকে এই ভুল বাতৰিটো সংগ্ৰহ কৰি এইটো প্ৰচাৰ কৰিছে। এইটো আচলতে সম্পূৰ্ণ ভুল। গতিকে আমি এই চেগতে দ্য নিউজ প্লাছ চেনেলক আহ্বান জনাইছোঁ, ভৱিষ্যতত যাতে কোনো ধৰণৰ এনেকুৱা সমাজ বিৰোধী বক্তব্য প্ৰচাৰ কৰি সমাজখনক সেউ প্ৰতিপন্ন নকৰে তাৰ বাবে আমি সকলো চেনেললৈ সন্মানিতভাৱে আহ্বান জনাইছোঁ। আপুনি স্বীকাৰ কৰিছে ল'ব আহিছিলোঁ তেতিয়া বাইক দিয়াজনে তেখেতে এটা গৰুৰ কথা কিবা এটা উল্লেখ কৰিছিলে। গৰুটো বহুদিন আগতে কিবা এটা ঘটনা ঘটিছিলে গৰুৰ, আৰু সেইটো সামাজিকভাৱে সিদ্ধান্ত লৈছিলে গৰুটোৰ যি ট্ৰিটমেণ্টৰ খৰচ, সেই ট্ৰিটমেণ্টৰ খৰচখিনি তেওঁক দিব দিছিলে। তেওঁ 7 দিনৰ ভিতৰত দিম বুলি কৈছিলে, নিদিয়াত সমাজে কৈছে এইটোতে আমাৰ সমাজে নাৰাখোঁ, এইটো আইনগতভাৱে আপোনালোকে যি ব্যৱস্থা কৰে কৰিব। যিগৰাকী ব্যক্তিয়ে কি হ'ব এইসমূহে এইটো তেওঁ চিকিৎসাৰ কাৰণে যদি 15,000 মান টকা খৰচ হ'ব বুলি এটা আনুমানিক খৰচ এটা অনুমান কৰিছে, সমাজেও কৰিছে আৰু তেওঁলোকেও কৰিছে। যদি চিকিৎসা কৰিবলগীয়া হয় তেতিয়াহ'লে তেওঁক দিব লাগিব সেই খৰচখিনি, আৰু যদি বোলে গৰুটো মৰিয়ে থাকে তেতিয়াতো চিকিৎসাৰ কথাই নাই। গৰুটোৰ দামহে নিৰ্ধাৰণ কৰিছে 45,000 টকা, কিন্তু গৰুটো তেওঁ যি দিবই লাগিব সেই কথাটো কোৱা নাই। গৰুটোৰ দাম 45,000 টকা হ'ব বুলি সমাজে এটা হেৰি আনুমানিক হেৰি কৰিছে, নিৰ্ধাৰণ কৰিছে। তেওঁ বৰ্তমান তেওঁ তেওঁৰ তিৰোতা আৰু ছোৱালী দুগৰাকী ল'ৰা এগৰাকীক তেওঁ আজিৰ পৰা 1 বছৰ আগতে এই মাৰধৰ কৰিয়ে মদ্যপান কৰি মাৰধৰ কৰি ঘৰৰ পৰা উলিয়াই পঠাইছে মায়ে মায়েকহঁতৰ, অৰ্থাৎ অনন্ত ৰাজবংশীৰ সৌৰীয়াহঁতৰ ঘৰত আছে। আৰু ভায়েকৰ ওপৰতো তেওঁৰ এটা কিবা হেৰি আছে, ভায়েককো এবাৰ গাৰ দাৰে খপিয়াইছিল, আৰু এই আমাৰ ধনমা আৰক্ষীটোৱে তেওঁক মেৰিও দিছিল, কেছো দিছিল। সেই সম্পৰ্কত তেওঁক 2 দিন না 3 দিন তাত ৰাখিছিলোঁ, নাথাকে তেওঁৰ উৎপাততে। এতিয়া পাগল না আমিতো নাজানো, এইটো মেডিকেলে যদি হেৰি কৰে তেতিয়া গম পাব, এনেইতো কথা বতৰা ভালেই। এতিয়া সেইবিলাক কৰাৰ কাৰণে কোনোবাই ক'ব পাৰে, কিন্তু আমি ক'ব নোৱাৰোঁ ন, এইটো মেডিকেলেহে দিব ৰিপৰ্টটো, আমিতো মেডিকেলৰ মানুহ নহয়।